মিছন বসুন্ধৰাৰ তৃতীয় যিটো আমি সংস্কৰণ আৰম্ভ কৰিম এই তৃতীয় সংস্কৰণত গোৰ্খা লোকসকলক তেওঁলোকৰ কোনো ধৰণৰ তিনিটা প্ৰজন্মৰ প্ৰমাণ নিদিয়াকৈ আমি মাটি আৱল্টন কৰাৰ প্ৰস্তাৱ আমি ৰাখিছো অসমৰ আদিবাসী সমাজ আৰু গোৰ্খা সমাজৰ বাবে তিনিটা প্ৰজন্মৰ নথি পত্ৰৰ প্ৰয়োজন নহ'ব বুলি আমি চৰকাৰে সিদ্ধান্ত লৈছোঁ কাৰণ চৰে চাপৰিয়ে ঘূৰি ফুৰা গোৰ্খা সমাজে তিনিটা প্ৰজন্মৰ কাগজ পত্ৰ বিচাৰি ওলোৱাটো সম্ভৱো নহয় আৰু আমাৰ চৰকাৰী বিষয়াসকলে দিবও নোৱাৰে কাৰণ গোৰ্খাসকলে যি স্থানত বাস কৰিছিল সেই স্থানলৈ প্ৰশাসন বিয়পি পৰাই নাছিল প্ৰশাসনে তেওঁলোকক আৱৰি ল'ব পৰা নাছিল আমি ইমানেই জানিব লাগে যে গোৰ্খাসকলে অসমৰ মাটিত জন্ম হোৱা এটা অসমীয়া জাতীয় জীৱনৰ অংগ যি প্ৰশ্ন দাস কলিতা শৰ্মাক কৰা নহয় সেই প্ৰশ্ন চেত্ৰী উপাধ্যায়কো কৰা উচিত নহয়